নমস্কাৰ অসম আমাৰ ৰূপহী গুণৰু নাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্যোঠা দেশ গোটেই জীৱন বিচাৰিলেও অলেখ দিৱস ৰাতি অসম দেশৰ দৰে নাপাওঁ ইমান ৰসাল মাটি চিৰবিন দিয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্যোঠা দেশ সূৰ্যোঠা দেশৰ হে মোৰ স্বনাম ধন্য দৰ্শকসকল আপোনালোক সকলোকে নিউজ হেল্থ প্লাছৰ সুখী মানৰ সন্ধানত অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আজি আমাৰ সৈতে উপস্থিত আছে সূৰ্যথা দেশৰ এগৰাকী স্বনাম ধন্য সাহিত্যিক আমাৰ সকলোৰে চেনেহৰ শ্ৰদ্ধাৰ শ্ৰীযুতা মণিকুন্তলা ভট্টাচাৰ্য বাইদেউ নমস্কাৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ বাইদেউ আজি খুব কম সময়ৰ ভিতৰতে আপোনাৰ সাহিত্য জীৱনৰ বহু কথাই আমি পাতিবলৈ চেষ্টা কৰিম প্ৰথম আৰম্ভ কৰোঁ আপোনাৰ জন্মভূমিৰ পৰা জননী জন্মভূমিশ্ব স্বৰ্গাদুবিগাদী আছে গতিকে আপোনাৰ জন্মভূমিৰ পৰা আমি আৰম্ভ কৰোঁ আপোনাৰ জন্ম ক'ত হৈছিল প্ৰথমেই ক'ব লাগিব মোৰ দেউতা মানে এজন চৰকাৰী চাকৰিয়াল আছিল সেইকাৰণে বিভিন্ন ঠাইত তেখেতৰ বদলি হৈ থাকিছিলে কৰ্মসূত্ৰে তেখেত যেতিয়া নগাঁও জিলাৰ হোজাইত আছিলে তেতিয়া তাতে মোৰ জন্ম হৈছিলে প্ৰাথমিক শিক্ষা তাৰপিছত দেউতাৰ বদলি হ'ল মঙ্গলদৈত মই প্ৰথম স্কুললৈ গৈছোঁ কিন্তু তাত বিশেষদিন থকা নহ'ল মানে মই স্কুল নগ'লোৱেই তাৰপিছত চতিয়া শোণিতপুৰ জিলাৰ বিশ্বনাথ চাৰিআলিত পৰে এতিয়া তাত আৰম্ভ হৈছে হয় হয় এই মুহূৰ্তত আমি আপোনাৰ শ্ৰদ্ধাৰ পিতৃ মাতৃ তেখেত দুয়োৰে নামটো জানিব খুজিছোঁ হয় মোৰ দেউতাৰ নাম আছিলে স্বৰ্গীয় ভৱানী কুমাৰ শৰ্মা আৰু মাৰ নাম শ্ৰীমতী বিনা শৰ্মা হয় আপোনাৰ দেউতা স্বৰ্গকামী হৈছে মা এতিয়াও আছে হয় হয় গতিকে আমি নিউজ হেল্থ প্লাছৰ তৰফৰ পৰা আপোনাৰ স্বৰ্গকামী পিতৃলৈ আৰু আপোনাৰ মালৈ আমি শ্ৰদ্ধা আৰু প্ৰণাম জনাইছোঁ আপোনাৰ দেউতাৰ আত্মা জ্যোতি আছে তেখেতৰ আত্মা শান্তিৰে থাকক ধন্যবাদ অশেষ ধন্যবাদ বাইদেউ তাৰপিছত আপোনাৰ প্ৰাথমিক শিক্ষাৰ আপুনি গ্ৰহণ কৰিলে তাৰপিছত আপোনাৰ লেখা মেলা কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিছিলে মানে আপোনাৰ সেই লেখাৰ অভ্যাসটো কেতিয়াৰ পৰা আপোনাৰ গঢ় ল'লে আচলতে কি হ'ল চতিয়াত থাকোঁতেই যেতিয়া মানে আমাৰ দিনততো ফোন মোবাইল চবাইলৰ এইবিলাক নাছিল ধৰক তেতিয়া মনোৰঞ্জনৰ আহিলা হওক বা ব্যস্ততাৰ আহিলা হওক কিতাপেই একমাত্ৰ সংগী বুলি ক'ব পাৰি বাকী সময়খিনিত খেলা ধূলা আছিলে তাৰপিছত দেউতাই মানে খুব যত্ন লৈছিলে মোৰ পঢ়াৰ কাৰণত আৰু মায়ে এনেকুৱা কৰিছিলে যে মই তেতিয়া পঢ়িব নাজানো আখৰ চিনি নাপাওঁ মায়ে মোক পঢ়ি পঢ়ি শুনাইছিল আৰু মই কাষতে বহি আখৰবিলাক মানে সুধি সুধি গৈছিলোঁ এতিয়া যে পঢ়িলে এইটো শব্দ কোনটো কোনটো লিখা আছে মানে ছবিৰ দৰে মই চাই গৈছিলোঁ পিছত যেতিয়া মই পঢ়িব পৰা হ'লোঁ মই নিজৰ ভাগৰ সাধুৰ কিতাপকেইখন পঢ়াৰ উপৰিও তাৰমানে দেউতাৰ ডাঙৰ ডাঙৰ কিতাপবিলাকলৈ মই হাত মেলিছিলোঁ আৰু সেইকাৰণে তেখেতে চতিয়াত গিৰিছ ভট্ট বুলি এজন মানুহৰ এখন দোকান আছিলে কিতাপৰ দোকান তালৈ মোক এদিন লৈ গৈছিলে নি পেলাই ক'লে যে যেতিয়াই যিমান মন যায় তাই উঠাই নিব মাহৰ শেষত মানে বাকীটো মই হেৰি কৰি দিম আৰু এখন বহি মেইনটেইন কৰিম দেউতাই আপোনাৰ দেউতাই আপোনাক খুব সুন্দৰকৈ এটা পৰিৱেশ পৰিৱেশ এটা দিছিলে যাৰ ফলত মোৰ এনেকুৱা এটা হ'ল যে কিতাপখিনি পঢ়ি থকাৰ ফলত মোৰ ভা ভাৱ হ'ল যে মই এইখিনি একেলগ কৰি ডাঙৰ হ'লে মই এখন কিতাপ উলিয়াম তেতিয়া দেউতাই মোক এটা কথা কৈছিলে যে এইবিলাকতো লোকে লিখি থৈ যোৱা তই নিজে লিখিবি এনেকৈ কৈছিলে তেতিয়াই সেইটো এটা সপোনৰ বীজ আছিলে নিজে লিখিবি মই পাৰিম নে মই নোৱাৰিম নে মই সেইটো ভাবিব জনা নাছিলোঁ মই ভাবিছিলোঁ যে মই লিখিম আৰু লেখক হোৱা ধাৰণা এটা অৱচেতন মনত তেতিয়াই তাৰ পিছতো মানে সপ্তম মানৰ পৰা একেবাৰে ধাৰাষাৰে নকওঁ আৰু ছপা ঘৰত আপোনাৰ ওলোৱা কবিতা আছিলে নাই কবিতা নহয় প্ৰথমতে মোৰ কবিতা ওলোৱা নাই মই প্ৰথমতে অসমবাণীৰ যিটো শিশুৰ যিটো পৃষ্ঠা থাকে তাতে মই সৰু সৰুকে কিছুমান

অতি সুন্দৰ তাত মানে কেইবাজনো সাহিত্যিক আমাৰ শিক্ষাগুৰু আছিলে যেনে যোগেন্দ্ৰ নাৰায়ণ ভূঞা তাৰপিছতে ইদ্ৰী চালি ছাৰ আছিলে অপূৰ্ব শৰ্মা ছাৰ আছিলে প্ৰভাত বৰা ছাৰ এনেকৈ বহুকেইজন আছিলে যাৰ সান্নিধ্য পাবলৈ যাৰ এটা

কবিতা নপঢ়া ছোৱালীয়েও মোৰ কবিতাখিনি পঢ়িছিলে তেওঁলোকে মোক লৈ গৌৰৱ কৰিছিল তেওঁলোকে নাজানে যে প্ৰেৰণা কেনেকৈ জগাব লাগে বুজি নোপোৱাকৈ তেওঁলোকে মোক লৈ গৌৰৱ কৰিছিলে আৰু সেইটোৱে মোক দ্বিতীয়টো কাম কৰিবলৈ উৎসাহিত কৰিছিলে আপোনাৰ হয় বাইদেউ তাৰপিছত আপুনি পিছৰ পৰ্যায়ত আপোনাৰ পঢ়া শুনা আপুনি কেনেকৈ আগবঢ়াই নিলে তাৰপিছত স্নাতক পাঠ্যক্ৰমৰ পিছত নহয় মই স্নাতকত থাকোঁতেই মোৰ বিয়া হৈছিলে তাৰপিছত মই ডিগ্ৰী কমপ্লিট কৰাৰ পিছত মই বিয়া মানে পঢ়া শুনা চৰ্চাত অঁ নাই বিয়াৰ পিছতো মই লিখা নাই বিয়া মোৰ সাতাশী চনত হৈছিলে হয় তাৰপিছত মই বি এ পাছ কৰিছোঁ মই অহা যোৱা কৰি থাকোঁ ঘৰলৈ তাৰপিছত এওঁ ক ইচ্ছা কৰিছিলে মই ল পঢ়োঁ বা এম এ পঢ়োঁ কিন্তু মোৰ মন নগ'লে মই হয়তো মই আসনো পালোঁহেঁতেন সেইটো পঢ়াত ইমান বেয়া নাছিলোঁ কিন্তু মোৰ মন নগ'লে মোৰ ভাল লাগিছিলে নতুন নতুন ঠাইত যে এওঁ যে বদলি হৈ থাকে ঘৰবিলাক সজাই আটোম টোকাৰিকে থৈ অকলশৰীয়া এটা জীৱনে মোক আকৃষ্ট কৰিছিলে কিন্তু মই নিলিখিলোঁ সেই সময়খিনি কিমান দিন লিখা নাই আপুনি বাৰ বছৰ বাৰ বছৰ আপুনি লিখাই নাই নাই লিখা মানে কিমান কিমান চনৰ পৰা আপুনি কিমান চনৰ মানুহ লিখা সাতাশী চনৰ পৰা মই নিৰান্নব্বৈ চনলৈকে নাই লিখা প্ৰায় বাৰ বছৰ হয় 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 একো মই লিখা নাই কিন্তু এওঁ তাৰমানে বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ আলোচনী ভাবে নেকি মই ওমেন চেৰা বা চানন্দা বা অসমীয়া শ্ৰী মই এনেকুৱা ধৰণৰ আলোচনী ভাল পাম তেওঁ বিভিন্ন নিজৰ ভাল লগা আলোচনীৰ পেপাৰৰ লগতে সেইবিলাকো মোক আনি দিছিলে উপজাচি আনি দিছিলে কিতাপ কিনি কিনি দিছিলে কিন্তু মোৰ মানে মনোযোগটো নাছিলে মই নপঢ়িছিলোঁ মই মই ভাবিবলৈ ভাল পাইছিলোঁ আৰু ফুলনিখন পাতি ঘৰটো সজাই মই বেলেগ বেলেগ ধৰণৰ ৰেচিপি চাই ৰান্ধিবলৈ এটা সন্তান উপজিছিলে বিয়াৰ তিনি বছৰৰ চাৰে তিনি বছৰৰ পিছত সেইটোক লৈ ব্যস্ত থাকিবলৈ গান শুনিবলৈ মই আচলতে ঘৰত হয়তো মই এটা বা শিক্ষানুষ্ঠানৰ পৰিৱেশৰ মাজতো হয়তো মই এটা অকলশৰীয়া জীৱন মই বিচাৰি আছিলোঁ নিঃসংগতাই মোক আকৃষ্ট কৰিছিলে সংগীহীনতাই মোক আকৃষ্ট কৰিছিলে যিটো মই বৈবাহিক জীৱনত পালোঁ কাৰণ এওঁ ৰাতিপুৱাই চাকৰিলে ওলাই যায় বদলি আহে গতিকে ঘৰখনত ময়ে একচত্ৰী সম্ৰাজ্ঞী হৈ যাওঁ অঁ তেওঁৰ নাম পৰাণ কুমাৰ ফুকন দাদা তেওঁ উচ্চ মহামান্য উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ হয় অলপতে অৱসৰ লৈছে এতিয়া তেওঁ মিজোৰামত অন্য এটা চাকৰিত জড়িত হৈ আছে দাদালৈ আমি শ্ৰদ্ধাৰ প্ৰণাম জনাইছোঁ আপুনি নিশ্চয় আমাৰ অনুষ্ঠানটো এবাৰ হ'লেও চাব গতিকে কেনে পালে ক'বচোন আমাৰ অনুষ্ঠানটো আৰু আমি নিউজ হেল্থ প্লাছৰ তৰফৰ পৰা আপোনাক শ্ৰদ্ধাৰ প্ৰণাম জনাইছোঁ আৰু আপোনালোকৰ মাজতে দেৱ শিশু এটিও আহিলে নামটো তাইক আমি ঘৰতো থাকে গতিকে আকাংক্ষা আপোনালৈ আমাৰ শ্ৰদ্ধাৰ প্ৰণাম জনাইছোঁ আপুনি আমাৰ অনুষ্ঠানটো চাব কিন্তু এইটো আমাৰ দাবী আচলতে মই সেই নিলিখা সময়খিনিত মই ভাবোঁ যে সেইটো যিটো বিদেশী সাহিত্যিকসকলৰ জীৱনত আমি দেখা পাওঁ ৰাইটাৰ্ছ ব্লগ বুলি কয় তেখেতসকলে ৰাইটাৰ্ছ ব্লকৰ পিছত লিখা আৰম্ভ কৰে আৰু মই ৰাইটাৰ্ছ ব্লগ বুলি মোৰ জীৱনত সেই বাৰ বছৰ কালটোক মই ঠিক ক'ব নোখোজো সেইটো সমালোচক বা আপোনাৰ পাঠকৰ কথা কিন্তু মই দেখিছোঁ এটা কথা যে যিসকল সৃজন সৃষ্টিশীল মানুহ তেওঁলোকে যদি লিখিছে তেন্তে লিখাতেই সেই সেই শক্তি নিশ্ৰিত হৈছে যদি তেওঁলোকে নিলিখি বা সংগীতত জড়িত নহয় বা নিজৰ কামটোত জড়িত নহয় যদি নহয় তেওঁলোকে সেই সময়খিনি যদি আন কামত খটুৱায় তেন্তে তাতেই সেই সৃষ্টিটো নিহিত হৈ থাকে যেনে মই ঘৰ সজোৱা বা সেই শুকান পুষ্পসজ্জাৰ এটা সময় আছিলে সেইবিলাক বা কিছুমান চৌপিজ বনোৱাৰ কিছুমান কলা কিছুমানৰ সময় আছিল এটা এটা সময়ত বদলি থাকে মানুহৰ জুতি টেষ্টবিলাক গতিকে সেই বা এখন গানখন যদি হয় মই মই বহুত তাইৰ লগত মই বহুত এনজয় কৰিছোঁ মই মানে মই সেই ক্ষেত্ৰত মই অতি সুখী আৰু মোৰ খুব ভাল লাগে যে প্ৰতিটো প্ৰতিটো দিন প্ৰতিটো মুহূৰ্ত মানে শিশু এটা কেনেকৈ তিল তিলকৈ ডাঙৰ হয় মই মানে সেইটো উপভোগ কৰিছোঁ আনন্দখিনি মই লৈছোঁ আৰু মই লক্ষ্য কৰিছোঁ যিটো কাৰণত মই আজিও মই ভালকৈ লিখিব পাৰোঁ প্ৰথম চকু মেলে কেনেকে চাই সিহঁতি কেনেকে শুনে মাতিলে ইফালে সিফালে কেনেকে চাব জানে গোটেই কথাখিনি মই তাৰমানে নিৰ বিচ্ছিন্নভাৱে দিনে ৰাতিয়ে মই লক্ষ্য কৰিছিলোঁ হয় সেইটো এটা মোৰ এটা ডাঙৰ সৃষ্টি হয়তো আপোনাৰ শিশু সাহিত্যৰ প্ৰতি আপোনাৰ আকৰ্ষণৰ